पूजा माने आनंदर उत्सव, पूजा माने पूजा माने लाइटिंगर उज्जवलता, पूजा माने भक्तर लगते मानुहर समावेश, पूजा माने जिलापी, पूजा माने हरु हरु लरा सोयाले पिस्टलर लगते बेलुनर मेला। हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल अपेल्स ब्लॉग। आज ओला आइछु विभिन्न प्रांतत दुर्गा पूजा चली আছে, গতিকে দেখাবলৈ চেষ্টা কৰিম। ধুনিয়া ধুনিয়া পূজা মণ্ডপ সজাইছে, আন্ধারৰ কাৰণে সৰি, গতিকে চাই লও আহক। আজি মই লৈ আহিছো দুর্গা পূজার সৰু এটা ভিডিও লৈ। বঙাইগাঁও অঞ্চলৰ বিভিন্ন ঠাইত হৈ থকা দুর্গা পূজার মণ্ডপ দেখাবলৈ চেষ্টা কৰিম। প্ৰায়ভাগ মণ্ডপ ৰেলৱে কলনীৰে হয়, নিউ ৰেলৱে কলনী বা ওল্ড নিউ কলনীয়ে হওক, সকলোবোৰ মণ্ডপে ভালকৈ সজাই তুলি ভক্তক আকৰ্ষণ কৰিছে। অকল হিন্দু ধৰ্মীয় লোকসকলে নহয়, ভিন ভিন ধৰ্মীয় লোকসকলে পূজাৰ উলহ মালহ চাবলৈ আহে। কৰোণা ভাইৰাছৰ কাৰণে মাজতে কোনো ধৰ্মীয় অৰ্গেনাইজেশ্যন পাতিব পৰা নাছিল, ইবাৰ দিছে যদিও সম্পূৰ্ণ কৰোণা মহামাৰীৰ প্ৰতিটো নীতি নিয়ম প্ৰটকল মানি চলিহে পাতিব দিছে। প্ৰতিটো মণ্ডপতে বহুত খৰচ কৰিছে, লাইটিঙৰ ওপৰত ডেকৰেশ্যনত গুৰুত্ব দিছে, বহুত বহুত গুৰুত্ব দিছে। মণ্ডপবোৰ ভালকৈ সজোৱাত কাৰণ থাকে, মানে কোনটো পূজা কমিটি কিমান ভালকৈ সজাব পাৰে তাতে অলপ গুৰুত্ব দিয়া হয়, যাতে মণ্ডপৰ চকুত লগা হয়। একচুৱেলি পূজা পাঠ কৰাত কোনো সৰু ডাঙৰ ভাল বেয়া সজোৱাত কম বেছি একো নাই, কেৱল ঠাইখিনি চাফা হ'লে হ'ল আৰু মনটো চাফা ৰাখিলে হ'ল। বাছ মা সকলোতে আছে, প্ৰাৰ্থনা আৰু আৰাধনা কৰিলে ৰাতি আন্ধাৰতো পাওঁ। এটাৰ পিছত এটা ভাল ভাল পূজাৰ মণ্ডপ আৰু ডেকৰেশ্যন দেখা পাই আছো, গোটেইকেইটাই ভাল লাগি আছে। মনটো যদি বেয়া লাগি আছে তেনেহ'লে পূজা মণ্ডপত আহক, ভাল ভাল গান বাজি আছে, সকলোৱে ছেলফি ফটো শ্বুট কৰি আছে, এইবিলাক দেখা পালে আপোনাৰো মাইণ্ডটো ফ্ৰেছ হ'ব, সঁচাকৈ ভাল লাগিব, আহক। এই মণ্ডপটোত দেৱী এটাই ৰাক্ষসক মানে শত্ৰুক দমন কৰি থকা দৃশ্য দেখুৱাইছে, য'ত নেকি মেচিনৰ জৰিয়তে বিদ্যুতৰ সহায় লৈ সৰু সৰু ল'ৰা ছোৱালীবিলাকে চাই ভাল পাব। কেঁচুৱাৰ পৰা বয়সস্থ সকলোৱে গা পা ধুই ফ্ৰেছ হৈ পূজাত আহি দেৱী দুৰ্গা মাক সেৱা জনাই নিজৰ নিজৰ মনৰ কথাবোৰ প্ৰকাশ কৰে। বন্দুকলৈকে পুৰা আৰ্মি যেছা, আৰ্মি যেছা, তুম তুম বিয়ে হৈছে কাৰো, উজ যেছা কাৰো কাৰো, উজ যেছা কাৰো, হা উজ যেছা কাৰো, হা বঢ়িয়া লাগতা হয়। বেছিতো নোৱাৰোৱে, অলপ ফাটা হিন্দী মাৰিলো। পূজাত আহি ঘূৰি ফুৰি যিমানে গৰম নালাগক কিয়, ফাষ্টফুড খোৱাৰ লগতে গৰম গৰম জিলাপি নাখালে কিবা নিজকে আধৰুৱা যেন লাগিব। লগতে গোলগাপ্পা ফুচকা কোল্ড ড্ৰিংকটো আছে, খাব পাৰে এইবিলাকো। মোৰ টনচিলৰ প্ৰব্লেম আছে, গতিকে ঠাণ্ডা বস্তু নাখাৱাই ভাল। এয়া আছিল মোৰ দুৰ্গা পূজাৰ সৰু এটা ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। দশমীৰ দিনা দেৱী দুৰ্গা মাক বিদায় দিয়াৰ দিনা এটা সৰু ভিডিঅ' লৈ আহিম বুলি ভাবিছোঁ, গতিকে আজিৰ কাৰণে বাই বাই।